ক'ত হেৰাল বিজেপিৰ দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীলতা? তৰুণ গগৈ সৰ্বানন্দ সোণোৱালৰ পৰা হিমন্ত বিশ্ব শৰ্মালৈ সমাজ কল্যাণ ডব্লিউ পি টি এন বি চি আৰু জনস্বাস্থ্যত শ কোটি টকাৰ লুণ্ঠনৰ পাছত এইবাৰ গড়কাপ্তানিত এণ্ট্ৰিৰ চেষ্টা ঠিকাদাৰ নৃপেন দাসৰ। হয়, মানুহ এজনেই, এজন মানুহৰে হিচাপ নোহোৱা ঠিকাদাৰী প্ৰতিষ্ঠান, কেতিয়াবা যদি এছ বি এণ্টাৰপ্ৰাইজৰ নামত, কেতিয়াবা আকৌ এইচ আৰ এণ্টাৰপ্ৰাইজৰ নামত, আৰু কেতিয়াবা এম ডি এছ'চিয়েটৰ নামত। আজি যদি ৰাজ্যৰ সমাজ কল্যাণ বিভাগত, কাইলৈ ভৈয়াম জনজাতি আৰু পিছপৰা শ্ৰেণী কল্যাণ বিভাগত, দুদিন পাছত আকৌ জনস্বাস্থ্য কাৰিকৰী বিভাগত, বিগত প্ৰায় 20 বছৰে চৰকাৰী বিভাগত অবাধ লুণ্ঠন ঠিকাদাৰ নৃপেন দাসৰ। কংগ্ৰেছ আমোলত বিভাগীয় মন্ত্ৰীৰ ঘনিষ্ঠ হোৱাৰ সুবাদতে বহুকেইটা বিভাগত অবাধ আধিপত্য চলিছিল ঠিকাদাৰ নৃপেন দাসৰ। সমাজ কল্যাণ বিভাগত আনকি এনেকুৱাও হৈছিল যে বিভাগটোৰ শীৰ্ষ বিষয়ায়ো নৃপেন দাসৰ পৰামৰ্শ মতেহে চলিব লগা হৈছিল। চন 2016, ৰাজ্যত বিজেপিৰ শাসন প্ৰতিষ্ঠা, দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীল স্থিতি ঘোষণা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। সকলোৱে ভাবিছিল এইবাৰ উফৰিব নৃপেন দাসৰ দৰে চৰকাৰী বিভাগত উঠি ৰজা বহি ৰজা হৈ পৰা ঠিকাদাৰসকল। পিছে সেয়া নহ'ল, চৰকাৰ সলনি হ'ল, মন্ত্ৰী সলনি হ'ল, একেই থাকিল নৃপেন দাসৰ লুণ্ঠন। অৱশ্যে সমাজ কল্যাণৰ পৰিৱৰ্তে সৰ্বানন্দ সোণোৱালৰ শাসনকালত জনস্বাস্থ্য কাৰিকৰী বিভাগ আৰু ভৈয়াম জনজাতি আৰু পিছপৰা শ্ৰেণী কল্যাণ বিভাগত উঠি ৰজা বহি ৰজা হৈ পৰিল নৃপেন দাস। বিগত 5টা বছৰতে প্ৰায় 1000 কোটিৰ শৰাদ নৃপেন দাসৰ। সমাজ কল্যাণ, জনস্বাস্থ্য কাৰিকৰী আৰু ডব্লিউ পি টি এন বি চিৰ পাছত এইবাৰ নৃপেন দাসৰ এণ্ট্ৰিৰ চেষ্টা গড়কাপ্তানি বিভাগত। আমাৰ হাতত পৰা তথ্য অনুসৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ভাল চকুৰে নাচায় ঠিকাদাৰ নৃপেন দাসক, কাৰণ নৃপেন দাসে পূৰ্বে কৰা সকলো জালিয়াতি নখ দৰ্পণত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। সেয়ে বহুত চেষ্টা চলায়ো মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাৰ কাষ চাপিব পৰা নাছিল ঠিকাদাৰ নৃপেন দাসে। কিন্তু শেহতীয়াকৈ মুখ্যমন্ত্ৰী আৰু ঠিকাদাৰ নৃপেন দাসৰ মাজত ঘটক হিচাপে থিয় দিছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। মন্ত্ৰী বৰুৱাৰ তৎপৰতাতেই মুখ্যমন্ত্ৰীৰ কাষ চাপিছে ঠিকাদাৰ নৃপেন দাস। মুখ্যমন্ত্ৰীৰ সৈতে আৰম্ভ হোৱা এই সুসম্পৰ্কৰ চিনস্বৰূপে অলপতে মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিলৈ এক বৃহৎ পৰিমাণৰ ধনৰ টোপোলা আগবঢ়াইছে নৃপেন দাসে। মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ হোৱাৰ লগে লগেই গড়কাপ্তানিত এণ্ট্ৰি মৰাৰ পথ প্ৰশস্ত হৈছে নেকি নৃপেন দাসৰ? প্ৰশ্ন হয়, এয়াই নেকি বিজেপিয়ে কোৱা দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীলতা? ব্যুৰো ৰিপৰ্ট, খাটাং খবৰ।